স্থিতি স্পষ্ট কৰিব কৈছে জনজাতিকৰণৰ দাবীটোতে এই ক্ষেত্ৰত আপুনি 48 ঘণ্টা সময়সীমা বান্ধি দিছে কি ক'ব আপোনাৰ স্থিতি কি হ'ব স্থিতিটো মোটা আগত মোটে কৈ হলনি হোৱা নাই যি স্থিতি মো আগতে আছে হেটোৱে আছে আমি আগতেও যেতিয়া এই সহজনগোষ্ঠী প্ৰতিনিধিত্ব কৰা দল সংগঠন দিল্লীলৈ যায় যন্তৰ মণ্ডললৈ ধৰ্ণা দিয়ে আমাৰ লগত যোগাযোগ কৰে আমিও তেওঁলোকৰ ধৰ্ণাত আমি উপস্থিত হওঁ আৰু তেওঁলোকৰ গোটেইখিনি যে দাবী আমি প্রত্যেকজনের দাবিত আমি সমর্থন জ্ঞাপন করো না আকৌ লগ পাম কি আছে আমি আগতেও লগ পাই আছো ইয়াৰ পিছতো লগ পাম আমি লগ পাই থাকিম যদি বেলেগ এটা প্রক্রিয়া জড়িত লগ পাব লাগে আমি বেলেগ প্রক্রিয়া জড়িত লগ পাম আজি লগতে আজি পবিত্র ঈদৰ দিনত মই অসমবাসী ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছো আল্লাহ যে সকলৰ ঘৰত শান্তি সম্প্ৰীতি এটা উজ্জ্বল ভৱিষ্যলৈ আনে তাৰ বাবে মই কামনা কৰিছো আৰু আল্লাহ যে আমাক সকলোকে বিপদৰ পৰা আঁতৰত ৰাখে সেইটো কামনা কৰিছো লগতে এই অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসম মাধৱদেৱৰ অসম আজান পীৰৰ অসম লাচিত বৰফুকনৰ অসম হৈ থাকে এই পৰম্পৰা আমি ধৰি ৰাখোঁ এই সংস্কৃতি আমি ধৰি ৰাখোঁ তাৰ বাবে মই সকলৰ পৰা কামনা কৰিছো জনজাতিকৰণৰ সম্পৰ্কৰ স্পষ্ট স্থিতি কি হ'ব আপোনাৰ যদি যি স্থিতি মোৰ আগতে আছে মোৰতো একো নতুন স্থিতি মোৰতো স্থিতি হলনি কৰা নাই ইয়াৰ আগতেও আমি পাৰ্লিমেণ্টৰ ভিতৰতে যদি আপোনালোকে মোক শুনিছে মই পাৰ্লিমেণ্টৰ ভিতৰতো আমাৰ জনগোষ্ঠী জনজাতিৰ আমি জনজাতিকৰণ হোৱাটো আমি বিচাৰিছোঁ তো ইয়াতো নতুন আমি একো ক'বলৈ হোৱা নাই আমাৰ যি স্থিতি আগতে আছে এতিয়া অটল আছে স্থিতি স্পষ্ট কৰিব কৈছে জনজাতিকৰণৰ দাবীটোতে এই ক্ষেত্ৰত আপুনি 48 ঘণ্টা সময়সীমা বান্ধি দিছে কি ক'ব আপোনাৰ স্থিতি কি হ'ব স্থিতিটো মোটা আগত মোটে কৈ হলনি হোৱা নাই যি স্থিতি মো আগতে আছে হেটোৱে আছে আমি আগতেও যেতিয়া এই সহজনগোষ্ঠী প্ৰতিনিধিত্ব কৰা দল সংগঠন দিল্লীলৈ যায় যন্তৰ মণ্ডললৈ ধৰ্ণা দিয়ে আমাৰ লগত যোগাযোগ কৰে আমিও তেওঁলোকৰ ধৰ্ণাত আমি উপস্থিত হওঁ আৰু তেওঁলোকৰ গোটেইখিনি যে দাবী আমি প্রত্যেকজনের দাবিত আমি সমর্থন জ্ঞাপন করো না আকৌ লগ পাম কি আছে আমি আগতেও লগ পাই আছো ইয়াৰ পিছতো লগ পাম আমি লগ পাই থাকিম যদি বেলেগ এটা প্রক্রিয়া জড়িত লগ পাব লাগে আমি বেলেগ প্রক্রিয়া জড়িত লগ পাম আজি লগতে আজি পবিত্র ঈদৰ দিনত মই অসমবাসী ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছো আল্লাহ যে সকলৰ ঘৰত শান্তি সম্প্ৰীতি এটা উজ্জ্বল ভৱিষ্যলৈ আনে তাৰ বাবে মই কামনা কৰিছো আৰু আল্লাহ যে আমাক সকলোকে বিপদৰ পৰা আঁতৰত ৰাখে সেইটো কামনা কৰিছো লগতে এই অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসম মাধৱদেৱৰ অসম আজান পীৰৰ অসম লাচিত বৰফুকনৰ অসম হৈ থাকে এই পৰম্পৰা আমি ধৰি ৰাখোঁ এই সংস্কৃতি আমি ধৰি ৰাখোঁ তাৰ বাবে মই সকলৰ পৰা কামনা কৰিছো জনজাতিকৰণৰ সম্পৰ্কৰ স্পষ্ট স্থিতি কি হ'ব আপোনাৰ যদি যি স্থিতি মোৰ আগতে আছে মোৰতো একো নতুন স্থিতি মোৰতো স্থিতি হলনি কৰা নাই ইয়াৰ আগতেও আমি পাৰ্লিমেণ্টৰ ভিতৰতে যদি আপোনালোকে মোক শুনিছে মই পাৰ্লিমেণ্টৰ ভিতৰতো আমাৰ জনগোষ্ঠী জনজাতিৰ আমি জনজাতিকৰণ হোৱাটো আমি বিচাৰিছোঁ তো ইয়াতো নতুন আমি একো ক'বলৈ হোৱা নাই আমাৰ যি স্থিতি আগতে আছে এতিয়া অটল আছে